এভৰিৱান ওয়েলকাম বেক টু মাই ইউটিউব চেনেল সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি আপোনালোকৰ মাজলৈ আহিছো চিকেন কাৰী ৰেচিপি। আশা কৰোঁ সকলোৱে চাই ভাল পাব আৰু যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কমেন্ট শ্বেয়াৰ এণ্ড চেনেলটো সাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। লেটস গো। প্ৰথমতে মই কেৰাহী এখন পাতি দিছো। ইয়াতে মই তেল দি দিছো আন্দাজ মতে। তেলখিনি গৰম হোৱাৰ লগে লগে মই কেইটামান পাঁচফোৰণ দি দিছো। ইয়াতে দি দিছো কাটি লোৱা পিয়াজখিনি। এইখিনি মই ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি থাকিম। পিয়াজৰ কালাৰটো চেঞ্জ হৈ আহিছে লাহে লাহে। এতিয়া দিম ইয়াতে মই আদা নহৰু আৰু জলকীয়াৰ পেষ্ট। আদা নহৰু কেঁচা গন্ধটো যোৱালৈকে এইখিনি মই ভাজি থাকিম ধুনীয়াকৈ লৰাই। এতিয়া দিছো প্ৰয়োজন অনুসৰি নিমখ। এতিয়া দিম হালধি গুড়ি 2 টিস্পুন। এইখিনি ধুনীয়াকৈ লৰাই দিম। ইয়াতে দিম এতিয়া মই অকমান পানী যাতে মছলাটো জ্বলি নাযায়। এইখিনি ধুনীয়াকৈ লৰাই ভাজি থাকিম যেতিয়ালৈকে তেলটো বেৰেঙি নুঠে মছলাৰ পৰা। এতিয়া দিম ইয়াতে মই সৰু সৰুকৈ কাটি লোৱা এটা বিলাহী। আকৌ এইখিনি বিলাহীখিনি গলি যোৱালৈকে ভাজি থাকিম। জিৰা গুড়ি দিব পাহৰি গৈছিলোঁ। এতিয়া দিছোঁ জিৰা গুড়ি 1 টিস্পুন আৰু অকমান দি দিছোঁ। ইয়াতে মই বেছি মছলা ব্যৱহাৰ কৰা নাই, একদম সিম্পল হয়। সিম্পলকৈ বনাইছোঁ। ইয়াত দিছোঁ গৰম মছলা 1 চামুচ আৰু মিট মছলা 1 চামুচ সৰু চামুচেৰে। এতিয়া ইয়াতে মই মাংসখিনি দি দিলোঁ। মাংসখিনি ধুনীয়াকৈ ভাজি থাকিম যেতিয়ালৈকে মাংসই তেল এৰি নিদিয়ে তেতিয়ালৈকে ভাজি থাকিম। এতিয়া দিছোঁ আলুখিনি। এইখিনি মই ধুনীয়াকৈ লৰাই ভাজি থাকিম যেতিয়ালৈকে আলুটো সিজি নাযায়। ইয়াত দেখিছেনে মাংসৰ পৰা তেল ওলাইছে। অকমান পানী দি দিছোঁ। এতিয়া মই এইখিনি ঢাকন দি ৰাখিম 10 মিনিটৰ কাৰণে। ঢাকনি গুচাই দি দিলোঁ। আৰু যদি আজিৰ ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কমেন্ট শ্বেয়াৰ আৰু নতুনসকলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো অল কৰি দিব। তেতিয়াহে মোৰ আহিব লগা নটিফিকেশ্যনসমূহ আপোনালোকে আগত পায়। এতিয়া মই মাংস ৰেডি। এতিয়া ভিডিঅ'টো শেষ কৰোঁ। বাই বাই। Last.